নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালেই চাগে আৰু মোৰো ভালেই। মই চিম্পিয়ে চিম্পিছ ব্লগৰ আন এটা ব্লগলৈ আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ। আৰু আজি আহি আছোঁ ক'ত কি কথা অকণমান পিছতে গম পাব। এয়া গাড়ীৰ পৰা দেখুৱাই দিছোঁ, গাড়ীত আমি চাৰিটাই আহি আছোঁ। আৰু চাওকচোন ৰাস্তাটো ধৰিব পাৰিছেনে? আৰু অসমৰ সকলো ৰাস্তা একেই, কিনো ধৰিব পাৰিব? তেওঁ অকণমান ধৰিব পাৰিছে চাগে। এয়া ক'ত পাইছোঁহি? দেখিছেনে, আহিছোঁ এতিয়া দেওশাল মন্দিৰত। ইয়াৰ প্ৰায় গেটখন পাইছোঁহিয়ে। আৰু এয়া পূজাৰ কাৰণে থালখন লৈ ল'লোঁ আৰু চাকিও লৈ ল'লোঁ। এতিয়া যাওঁ মন্দিৰৰ ভিতৰলৈ। দেখিছে মন্দিৰৰ ভিতৰত ভিৰ কিমান আজি, যিহেতু আজি জানুৱাৰীৰ প্ৰথম দিন। সকলোৱে ভগৱানৰ আশীষ ল'বলৈ আহিছে আৰু আমিও প্ৰায় ভিতৰত সোমালোঁ মন্দিৰৰ। আৰু এতিয়া পূজা অৰ্চনা চলি আছে যিহেতু বহুত ভিৰ, লাহে লাহে আহিবলগীয়া হৈছে, বহুতখিনি সময় হৈ গ'ল। আৰু এতিয়া পূজা কৰি মন্দিৰৰ পৰা ওলালোঁ বাহিৰত। আৰু বাহিৰৰ পৰিৱেশটো অকণমান আপোনালোকক দেখুৱাই দিওঁ। চাওকচোন, খুবেই ভাল লাগিছে, কিন্তু ভিৰ হ'লেও অকণমান কষ্ট হৈছে, তথাপিও ভাল লাগিছে ভিৰৰ মাজতেও। ক'ত পাইছে? আগতেও বহুতবাৰ আহিছোঁ কিন্তু ইমান ভিৰ পোৱা নাই। অকল পূজা পাতল কৰা হৈ গ'ল আৰু এফালে প্ৰসাদো বান্ধি ল'লোঁ আৰু লকটো খুলি দিয়াচোন আৰু এতিয়া যাওঁ। ইমান ভিৰ, বা আমি আহি পাইছোঁ 12:30 বজাতে, এতিয়া প্ৰায় 2 বাজি পাৰ হৈ গ'লগৈ। বহুত মানুহ ভিৰ আছিলে, এতিয়াও মানুহ আহিয়ে আছে বহুত, হ'লেও আমি লাষ্ট, মানে ইমান ভিৰৰ মাজত আমিয়ে লাষ্ট আছিলোঁ। এতিয়া মানুহখিনি অকণমান পাতলিছে যেনিবা। আৰু এতিয়া চাওঁ আইতাকতো আহি আছে গুৱাহাটীৰ পৰা, আমাৰ লগতে ঘৰলৈ যাবগৈ মৈৰাবাৰীলৈ। আৰু এতিয়া মানে হেৰি, এতিয়া সিহঁত আহালে অকণমান ৰ'ব লাগিব। এতিয়া চাহ অকণমান খাই লওঁ, ৰাতিপুৱা যিহেতু খালি চাহ অকণমান খাই আহিছিলোঁ, এতিয়া ভোক লাগি গৈছেগৈ। মন্দিৰৰ সন্মুখতে যিহেতু চাহৰ দোকান আছিলে, তাতে চাহ পানী খালোঁ আৰু এতিয়া সেইখিনিৰ পৰা আহিলোঁ। আহি ষ্টেচনৰ ফ্ৰণ্টতে ৰৈ আছোঁ, আইতাহঁত আহি পোৱাহি নাই, ৰৈ আছোঁ ইয়াতে, অকণমান দেৰি হ'ব আহোঁতে। মিষ্টাৰে অকণমান চব্জি বজাৰ কৰি লওঁ বুলি ক'লে, ওচৰতে পাহাৰৰ পৰা অনা কলডিল আৰু কচু কিবাকিবি বেছি আছিলে, তাকে মাতি আছিলে মোক চব্জি ল'বলৈ। মই গ'লোঁগৈ চব্জি ল'বলৈ কাৰণে আৰু আনিলোঁ চব্জি অলপ, মানে বেছি নহয়, আমলখি কেইটামান আৰু কিবা পাঁচমুখীয়া কচু আৰু কলডিল। আৰু আজি মানে আমাৰ অহাৰ কোনো প্লেনিং নাছিলে, ৰাতি ভাত পানী খাই কৰি শুলোঁ আৰু ৰাতিপুৱা উঠোঁতে অকণমান দেৰি হ'ল যিহেতু কালি 31 আছিলে জানেই সকলোৱে, আৰু যোৱাকালি অকণমান দেৰি হ'ল। আৰু আজি মানে 8 বজাত উঠি মিষ্টাৰে ক'লে যে বোলে অকণমান ফুৰি আহোঁগৈ, ক'ত যাম কি কথা একো নাই কোৱা, মুঠতে আমাক ওলাব দিলে। আৰু তাৰপিছত আহি পালোঁ আমি জাগীৰোড, জাগীৰোডৰ দেওশাল মন্দিৰত। আৰু যিহেতু মানে যিটো আশা কৰি মই দেওশাল মন্দিৰত 2-3 আগতে আহিছোঁ, সকলো আশাই মোৰ পূৰণ হৈছে। সেইবাবে মিষ্টাৰে ক'লে যে নতুন বছৰটো যিহেতু লোৱা, নতুন বছৰটো নকৰিবা, নতুন বছৰটো অকণমান মনৰ আশা পূৰণ হওক আৰু আহি থকা দিনবোৰ ভালে যাওক, সেইবুলি আহিলোঁ দেওশাল বাবাৰ মন্দিৰত সেৱা ভাগি কৰিবলৈ। আৰু সেই আশাটো পূৰণ হ'ল, এতিয়া সেৱা ভাগ কৰি আহিলোঁ। আৰু এইটো আশা কৰোঁ, কামনা কৰোঁ আপোনালোকো ভালে থাকক আৰু আমাৰ পৰিয়ালটো লগতে আমাৰ পৰিয়ালটোও যাতে ভাল হয়, দিনবোৰ ভালে ভালে আমি 2023 বৰ্ষটো পাৰ কৰিব পাৰোঁ বিপদ বিঘিনি নোহোৱাকৈ। সেইবাবে বাবাৰ ওচৰত অকণমান প্ৰাৰ্থনা কৰিলোঁ, মনটো বিৰাতেই ভাল লাগিলে। আৰু মোৰ যেতিয়া ল'ৰাটো হ'ব সময়তো মই আহিছিলোঁ আৰু সেই ল'ৰাটো পালোঁ। আৰু এবাৰ ছোৱালীজনী হোৱাৰ সময়তো মই বাবাৰ ওচৰত শৰাই আগবঢ়াইছিলোঁ, সেইটোও মোৰ আশা পূৰণ হ'ল। তাৰপিছত আপোনালোকেতো দেখিছেই গাড়ীখন লোৱাৰ সময়তো মই ভগৱানক কৈছিলোঁ যে যোনদিনাখন গাড়ীখন ল'ম তাৰপিছতে মই পূজা দেওশাল বাবা মন্দিৰতে কৰিমহি বুলি। তাৰপিছতে গাড়ীখন লোৱা হ'ল 6 June. তাৰপিছতে আহি পেলাই ভগৱানৰ ওচৰতো শৰাই ভাগি দি গ'লোঁ, আপোনালোকৰ লগত ভিডিঅ' শ্বেয়াৰ কৰিছোঁৱেই। আৰু নেক্সট টাইম আজি আকৌ নতুন বছৰ বুলি, নতুন বছৰৰ প্ৰথমটো দিনতে আহিলোঁ, আহি ভগৱানৰ ওচৰত সেৱা প্ৰাৰ্থনা কৰিলোঁ, আপোনালোকে দেখিয়ে আছে। আৰু এতিয়া বজাৰ চজাৰ কৰি বহি আছোঁ গাড়ীতে, মিষ্টাৰ গৈছে অকণমান ওলাই কাম আছে, কামখিনি কৰি আহিলে আৰু মাহঁতো আহি পোৱাহি নাই, পালে জাগীৰোডতে লগ হ'ম, লগ হৈ পেলাই একেলগে যামগৈ ঘৰলৈ।